নিশ্চয় চাওক পাপৰি, আপুনি ইতিমধ্যে উল্লেখ কৰিছে উজনি অসমত চাৰিগৰাকীকৈ যুৱকক অৰ্থাৎ আলফাৰ লিংকমেণ্ট বা আলফাৰ সন্দেহত সেই চাৰিগৰাকী যুৱকক ইতিমধ্যে গুলীওৱা হৈছে বা অসম আৰক্ষীয়ে আলফাৰ বিৰুদ্ধে যি তেওঁলোকে যি যুদ্ধ ঘোষণা কৰিছে অৰ্থাৎ আলফাৰ বিৰুদ্ধে তেওঁলোকে যিখিনি যুদ্ধ ঘোষণা কৰিছে সেই যুদ্ধ তাৰপিছতে সেই চাৰিগৰাকীকৈ যুৱকক গুলীয়াবলৈ সক্ষম হৈছিল। তাৰপিছতে আৰু পাঁচ নম্বৰগৰাকী যুৱক অৰ্থাৎ কালি পুৱতি নিশা অৰ্থাৎ পুৱতি নিশাৰ ভাগত এই যুৱকগৰাকীক অৰ্থাৎ প্ৰাঞ্জল দাস যিগৰাকী বাইহাটৰ চাৰিআলিত অৰ্থাৎ কমলপুৰ আৰক্ষীয়ে সেই যুৱকগৰাকীক গুলীয়াইছিল আৰু সেই যুৱকগৰাকী ঘৰ হৈছে ৰঙিয়াত। সেই যুৱ প্ৰাঞ্জল দাস অৰ্থাৎ তেওঁ ওৰফে তেওঁ আছিল ভেলু বুলি সকলোৱে জানে। সেই ভেলুক আচলতে গুলীওৱা হৈছিল পুৱতি নিশাৰ ভাগত আৰু পুৱতি নিশাৰ ভাগত সেই ভেলুক গুলীওৱাৰ পিছত অৰ্থাৎ তেওঁক নিশাৰ ভাগতেই কমলপুৰ আৰক্ষী হওক বা বাইহাটা আৰক্ষীয়ে হওক তেওঁ নিশাৰ ভাগত তেওঁ ৰঙিয়াৰ যিটো নয় নং ৱাৰ্ডত তেওঁ এগৰাকী বাসিন্দা বা তেওঁ সেই নয় নং ৱাৰ্ডত তেওঁ থাকে। তাৰপিছতে সেই ভেলুৰ ঘৰত বা প্ৰাঞ্জল দাসৰ ঘৰত কমলপুৰ আৰক্ষী বা বাইহাটা আৰক্ষীয়ে অভিযান চলাইছিল বা তেওঁ যিহেতু তেওঁৰ বিৰুদ্ধে দীৰ্ঘদিনে ধৰক আলফাৰ সৈতে এটা সু সম্পৰ্ক ৰক্ষা কৰা এটা অভিযোগ আছিল বা যি বাইহাটা আৰক্ষীয়ে হওক বা কমলপুৰ আৰক্ষীয়ে হওক তেওঁলোকে এটা তথ্য লাভ কৰিছিল সেইগৰাকী প্ৰাঞ্জল দাসৰ বিৰুদ্ধে বা প্ৰাঞ্জল দাসৰ সম্পৰ্কত তেওঁলোকে সেই তথ্য লাভ কৰিছিল আৰু তথ্য লাভ কৰাৰ পিছতেই কালি নিশাৰ ভাগতেই প্ৰাঞ্জল দাসৰ ঘৰতে বাইহাটা চাৰিআলি বাইহাটা আৰক্ষী বা কমলপুৰ আৰক্ষীয়ে তাত যায় অভিযান চলাইছিল আৰু অভিযানত তাত বহুত আপত্তিজনক নথি পত্ৰ বা আপত্তিজনক কেইবা বহুতো সা সামগ্ৰী তাৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছিল। অৰ্থাৎ তেওঁ যে আলফাৰ সৈতে জড়িত বা আলফাৰ যে তেওঁ এগৰাকী লিংকমেন হয় সেই কথাটো আৰক্ষী স্পষ্ট হৈ পৰিছিল, কিয়নো তেওঁ ঘৰত এখন আলফাৰ পতাকা তেওঁলোকে লাভ কৰিছিল। আৰক্ষী দলটোৱে এখন আলফাৰ পতাকা লাভ কৰিছিল আৰু পতাকাখন লাভ কৰাৰ পিছতেই সেইগৰাকী প্ৰাঞ্জল দাসক সেই ঘৰৰ পৰা উঠাই লৈ আনিছিল, নিশাৰ ভাগতে তেওঁক লৈ অনা হৈছিল আৰু পুৱতি নিশাৰ ভাগত তেওঁক লৈ আচলতে অভিযান চলাইছিল আৰু বা কোনো লোক হয়তো তেওঁৰ সৈতে আৰু কোনো লোক জড়িত থাকিব পাৰে নেকি বা যিহেতু বাইহাটা চাৰিআলিত আৰু কোনো লোক বা তেওঁ বন্ধু আলফাৰ সৈতে এনেদৰে জড়িত হ'ব পাৰে নেকি সেই সন্দৰ্ভত আচলতে অভিযান চলাইছিল আৰু অভিযানৰ সময়তে সেইগৰাকী প্ৰাঞ্জল দাসে আৰক্ষীৰ বেষ্টনী ফালি তেওঁ পলাবলৈ চেষ্টা কৰিছিল আৰু পলাবলৈ চেষ্টা কৰোঁতে সেইগৰাকী প্ৰাঞ্জল দাসক তেওঁক আচলতে গুলীয়াবলৈ সক্ষম হৈছিল আৰু গুলীয়াত তেওঁ ইতিমধ্যে বাওঁ ভৰিত এটা গুলী লাগিছে আৰু পুৱতি নিশাৰ ভাগতেই আচলতে বাইহাটাত সেই গুলী চালনা ঘটনাৰ পিছতে তেওঁক GMCHত ইতিমধ্যে লৈ অনা হৈছে আৰু GMCHত ইতিমধ্যে তেওঁ যিখিনি প্ৰাথমিক স্বাস্থ্য পৰীক্ষা বা তেওঁ যিখিনি পৰীক্ষা কৰিব লাগে সেই পৰীক্ষাখিনি ইতিমধ্যে কৰিছে আৰু ইতিমধ্যে তেওঁ সুস্থ বুলিও চিকিৎসকে ঘোষণা কৰিছে। তেওঁ বাওঁ ভৰিত গুলী লাগিছে, হয়তো গুলী ইফালে সোমাই আনফালে ওলাই গৈছে কিন্তু তেওঁ বৰ্তমান সুস্থ। আৰু শেহতীয়াভাৱে আৰু এটা কথা উল্লেখ কৰিব লাগিব, যিগৰাকী চতুৰ্থগৰাকী আলফাৰ সন্দেহত যিগৰাকী শিৱসাগৰত গুলীওৱা হৈছিল যিগৰাকী যুৱকক সেই যুৱকগৰাকীৰ এগৰাকী বন্ধুক হাতীগাঁৱৰ পৰা নিশাৰ ভাগতে হাতীগাঁৱৰ পৰা এগৰাকী যুৱককো আচলতে সেই শিৱসাগৰ আৰক্ষীয়ে লৈ গৈছিল। তেনেক্ষেত্ৰতে আচলতে উজনি অসমৰ লগতে যে নামনি অসমতো যে আলফাৰ লিংকমেণ্ট আছে বা আলফাৰ জড়িত আলফাৰ সু সম্পৰ্ক ৰক্ষা কৰা সেই তেনেধৰণৰ যে যুৱক আছে সেইটো প্ৰায় নিশ্চিত হৈছে আৰক্ষী আৰু সেই সন্দৰ্ভতে উজনি নামনি সকলোতেই আলফাৰ বিৰুদ্ধে তেওঁলোকে অভিযান তীব্ৰতৰ কৰিছে আৰু ইতিমধ্যেই পাঁচ নম্বৰগৰাকী যুৱক যিকেইগৰাকী যুৱকে অৰ্থাৎ আলফাৰ সৈতে সু সম্পৰ্ক ৰক্ষা কৰাৰ সন্দেহত বা আলফাৰ সৈতে সু সম্পৰ্ক ৰক্ষা কৰাৰ বাবে তেওঁলোকক ইতিমধ্যে গুলীচালনা কৰা হৈছে। কালি নিশাৰ ভাগতো অৰ্থাৎ পুৱতি নিশাৰ ভাগত সেইগৰাকী ৰঙিয়াৰ যুৱক প্ৰাঞ্জল দাসকো গুলীওৱা হয় আৰু ইতিমধ্যে GMCHত তেওঁক ভৰ্তি কৰা হৈছে। তেওঁ বৰ্তমান কিন্তু তেওঁ সুস্থ আৰু তেওঁ বাও ভৰিত গুলী লাগিছে। ধন্যবাদ জনাইছোঁ প্ৰবাল সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।